নমস্কাৰ, অন্য এক বাতৰি হৈতে মনন্যা। কোন দিশে ৰাজ্যৰ যুৱ প্ৰজন্ম? ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া মেলাৰ নামত চলিছে জুৱাৰ আড্ডা। কি ধৰ্মীয় অনুষ্ঠান, কি অন্য মেলা, জুৱা অবিহনে যেন আধৰুৱা। এইবাৰ দেখুৱাইছোঁ বৰপেটাৰ বাগুতিত বাণিজ্য মেলাৰ নামত চলা জুৱা খেলৰ ৰমৰমীয়া ব্যৱসায়ৰ দৃশ্য। বাগুতি আঞ্চলিক ক্লাব এণ্ড লাইব্ৰেৰীয়ে আয়োজন কৰা প্ৰথম বাৰ্ষিক মহোৎসৱ আৰু বাণিজ্য মেলাত চলিছে এই জুৱা খেল। আয়োজক কমিটিৰ ছত্ৰছায়াতে চলিছে এই জুৱা, য'ত পঢ়া শুনা এৰি জুৱাৰ প্ৰতি আকৰ্ষিত হোৱা দেখা গৈছে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীক। স্থানীয় আৰক্ষী প্ৰশাসনক মেনেজ কৰি আয়োজক কমিটিয়ে চলাইছে এই ব্যৱসায়। আমি পুনৰ জনাইছোঁ বৰপেটাৰ বাগুতিত বাণিজ্য মেলাৰ নামত চলি আছে জুৱাৰ ৰমৰমীয়া ব্যৱসায়। আৰক্ষী প্ৰশাসনক আয়োজক কমিটি আৰু একাংশ অসাধু চক্ৰই মেনেজ কৰি চলাই গৈছে এই জুৱা খেল। বৰপেটা জিলাৰ বাগুতি গ্ৰামত এটা গ্ৰহণ আৰু বাণিজ্য মেলা স্থাপন কৰা হৈছে। ইয়াতে কিছুমান দুষ্ট সংঘই জুৱা খেলা পাতিছে। ইয়াতে আমি কোনো আইনৰ পৰা কোনো সহায় সহযোগিতা পোৱা নাই। আমি আইনত জনাইছোঁ, তথাপি আইনে একো একশ্যন লোৱা নাই এতিয়ালৈকে। তো এইটো আমাৰ সামাজিক সমস্যা হৈ পৰিছে। এইটো আমাৰ সমাজে মানি নলয়, আমাৰ সমাজৰ কাৰণে এইটো সম্ভৱ নহয়। আপোনালোকে কিবা এটা একশ্যন লওক, যাতে আমাৰ সমাজখন ভালদৰে আৰু এতে বাণিজ্য মেলাখন ভালদৰে চলে। গেট GAT, which stands for Guwahati Accident Trauma and Emergency Hospital. We provide day and night services equally. In fact, we do more emergency OTs than elective surgeries. We also cater the low socio-economic strata of Assam by its electricity scheme called Ahi, which means to smile. So keep smiling with a healthy life with GATE Hospital.